মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ আমাৰ পাম কল। পাম কল, পাম কল মানে কি? হৃদযন্ত্ৰ। এই হৃদযন্ত্ৰটো কি হৈছে? আমাৰ পাম কল, আমাৰ শৰীৰৰ ভিতৰত থাকি এনি টাইম তেজ পাম্প কৰি থাকে। ই যদি তেজ পাম্প কৰি নাথাকিলে হয়, তেতিয়াহ'লে তেজ আমাৰ প্ৰতিটো কোষলৈ নাগলে হয়। ইয়াৰ কাৰ্য বন্ধ হোৱাৰ লগে লগে মানুহ মৃত, হাৰ্ট ফেইল বুলি কয়। শুনিছা নিশ্চয়, মানুহৰ হৃদযন্ত্ৰ হাতৰ মুঠি সদৃশ এটা পেশীযুক্ত অংগ। হাতৰ আমাৰ হাতৰ মুঠিটোৰ সমান, আমি মুঠি মাৰি দিলে যিমান ডাঙৰ প্ৰত্যেকৰে সিমান ডাঙৰ হয় এই হৃদযন্ত্ৰটো। এই ছবিটো অধ্যয়নটো মই পিছত বুজাই আছোঁ, এতিয়া আমি পঢ়াখিনি পঢ়ি লওঁ। তেজে অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড দুয়োবিধ গেছ পৰিবহণ কৰাৰ বাবে অক্সিজেনযুক্ত তেজ আৰু কাৰ্বন ডাই অক্সাইডযুক্ত তেজ পৃথক কৰি ৰাখিবৰ কাৰণে আমাৰ হৃদযন্ত্ৰটো পৃথক কোটালীত বিভক্ত, যাতে বিশুদ্ধ তেজ আৰু অশুদ্ধ তেজ, মানে কাৰ্বন ডাই অক্সাইড থকা তেজ আৰু কাৰ্বন অক্সিজেনযুক্ত তেজ, এই দুটা যাতে পৃথক হৈ থাকিব পাৰে, সেয়ে আমাৰ হৃদযন্ত্ৰটো কোঠালীত বিভক্ত। কেইটা কোঠালীত বিভক্ত? আমাৰ হৃদযন্ত্ৰটো চাৰিটা কোঠালীত বিভক্ত। এইটো হুঅলিন্দ হুনিলয়, বাউলিন্দ বাউনিলয়। কাৰ্বন ডাই অক্সাইডযুক্ত তেজ তেজ হাওঁফাওঁত কাৰ্বন ডাই অক্সাইড নিৰ্গত কৰাৰ পিছত হাওঁফাওঁৰ পৰা অক্সিজেনযুক্ত তেজ হৃদযন্ত্ৰলৈ উভতনৰ পৰা হৃদযন্ত্ৰৰ পৰা তেজ দেহৰ বিভিন্ন অংশত বিতৰণ হয়। এতিয়া যে তেজটো আমাৰ কি হয়, অশুদ্ধ তেজটো হাওঁফাওঁত গৈ শোধন হয়, এই বিষয়ে আমি পঢ়িলোঁ। হাওঁফাওঁত গৈ শোধন হোৱাৰ পিছত অক্সিজেনযুক্ত যেতিয়া হৈ যায়, এই তেজটো আমাৰ হৃদযন্ত্ৰলৈ আকৌ উভতি আহিব লাগে আৰু এই হৃদযন্ত্ৰৰ পৰা আমাৰ শৰীৰৰ প্ৰতিটো অংগলৈ এই তেজ যোৱাটো প্ৰয়োজনীয়। এতিয়া আমি চিত্ৰটো অধ্যয়ন কৰি লওঁ। চিত্ৰটোৰ জৰিয়তে আমি কি কৰিম, আমাৰ হৃদযন্ত্ৰটো চাৰিটা কোঠালীযুক্ত। আমাৰ প্ৰথমতে আমি দুটা খণ্ড, এটা ওপৰৰ অংশটোক কম কি অলিন্দ, তলৰ অংশটোক কম কি নিলয়, অলিন্দ নিলয়। ওপৰৰ অলিন্দত দুটা কোঠালী থাকে, হু অলিন্দ বা অলিন্দ। তলৰ নিলয় অংশটোৰো দুটা কোঠালী থাকে, হু নিলয় বাও নিলয়। আমাৰ শৰীৰৰ বিভিন্ন অংশৰ পৰা অশুদ্ধ তেজ, হীৰাই অশুদ্ধ তেজ পৰিবহণ কৰে। এই বিষয়ে আমি আলোচনাত পাম, আগতেও পাই আহিছা। এইখিনি এই ৰঙৰ যিখিনি আছে অশুদ্ধ তেজ, এইখিনি বিশুদ্ধ তেজ। এই অশুদ্ধ তেজ কি কৰে, ধমনীৰ জৰিয়তে, হয়নে, ধমনীৰ জৰিয়তে কি হয়, নিম্ন মহাহীৰা আৰু ঊৰ্ধ মহাহীৰা, নিম্ন আৰু ঊৰ্ধ মহাহীৰাৰ জৰিয়তে কি হয়, আমাৰ হুঅলিন্দত প্ৰৱেশ কৰে। হুঅলিন্দৰ পৰা হু নিলয়লৈ এটা বাল্ব থাকে, এই বাল্বৰ জৰিয়তে তেজটো হু নিলয়লৈ যায় কিন্তু উভতি যাব নোৱাৰে। এতিয়া হু নিলয়ৰ পৰা তেজ কি হয়, ক্লোমধমনীৰ জৰিয়তে ওলাই গৈ হাওঁফাওঁ পায়। ক্লোমধমনীৰ জৰিয়তে ওলাই গৈ ক'ত পায়, হাওঁফাওঁ পায়। হাওঁফাওঁত তেজ পৰিশোধন হোৱাৰ পিছত ক্লোমহীৰাৰ জৰিয়তে বাউলিন্দত আহি প্ৰৱেশ কৰে। ক'ত প্ৰৱেশ কৰে, বাউলিন্দত প্ৰৱেশ কৰে। বাউলিন্দৰ পৰা এই ভাল্বৰ জৰিয়তে বাউনিলয়লৈ যায়। বাউলিন্দৰ পৰা তেজটো ভাল্বৰ জৰিয়তে ক'ত যায়, বাউনিলয়লৈ যায়। আৰু বাউনিলয়ৰ পৰা তেজ মহাধমনীয়েদি ওলাই গৈ আমাৰ শৰীৰৰ প্ৰতিটো কলাকুশলৈ যোগান ধৰে। এতিয়া নিশ্চয় তোমালোকে চিত্ৰটো ধৰিব পাৰিছা। এতিয়া চোৱা, মই আকৌ কৈ দিছোঁ, আমাৰ হীৰাবিলাকে অশুদ্ধ তেজ পৰিবহণ কৰে, ধমনীবিলাকে বিশুদ্ধ তেজ পৰিবহণ কৰে। ঊৰ্ধ আৰু নিম্ন মহাহীৰাৰ জৰিয়তে আমাৰ শৰীৰৰ বিভিন্ন অংগৰ অশুদ্ধ তেজ ঊৰ্ধ আৰু নিম্ন মহাহীৰাৰ জৰিয়তে ক'ত প্ৰৱেশ কৰে, হুঅলিন্দত প্ৰৱেশ কৰে। হুঅলিন্দৰ পৰা তেজ দ্বি চুপহীযুক্ত ডাইকা স্পীড বাল্ব বুলি কয়, সেইখিনি আমাৰ এতিয়া নাজানিলেও হ'ব, বাল্বৰ জৰিয়তে, বাল্বৰ মাধ্যমেৰে হুনিলয়লৈ যায়, যদিও হুনিলয়ৰ পৰা তেজ উভতি হুঅলিন্দত আহিব নোৱাৰে। এতিয়া হুঅলিন্দৰ পৰা তেজ ক্লোমধমনীৰ জৰিয়তে ওলাই গৈ হাওঁফাওঁ পায়, এইটো এটা হাওঁফাওঁলৈ যায়, এইটো এটা হাওঁফাওঁলৈ যায়। এতিয়া হাওঁফাওঁত কি হয়, কাৰ্বন ডাই অক্সাইড আঁতৰ হয়
আৰু অক্সিজেন মিহলি হয়। এই আগৰ আলোচনাত আমি পাই আহিছোঁ কাৰ্বন ডাই অক্সাইড আঁতৰ হয় আৰু অক্সিজেন তেজৰ লগত মিহলি হয়। এতিয়া বিশুদ্ধ তেজ হ'ল, বিশুদ্ধ তেজ আকৌ উভতি আহিব নে নাই হৃদযন্ত্ৰলৈ? এইটো ক্লুম ধমনিৰ জৰিয়তে এই বিশুদ্ধ তেজটো আহি ক'ত প্ৰৱেশ কৰে? বাওলিন্দত প্ৰৱেশ কৰে। বাওলিন্দৰ পৰা তেজ কপাটৰ জৰিয়তে বাউনিলয়লৈ যায়, কিন্তু বাউনিলয়ৰ পৰা উভতি বাওলিন্দলৈ যাব নোৱাৰে। আৰু বাউনিলয়ৰ পৰা মহাধমনিৰে ওলাই গৈ মহাধমনিৰে হৃদযন্ত্ৰৰ পৰা ওলাই এই ধমনি ঊৰ্ধ মহাধমনি, নিম্ন মহাধমনি, শাখা ধমনি, প্ৰশাখা ধমনিলৈ একেবাৰে শেষত গৈ কি হয়, জালিকাৰ গঠন কৰে, প্ৰতিটো কলাকুশলৈ তেজ যোগান ধৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টো লাইক কৰা, শ্বেয়াৰ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, যাতে চেনেলত গৈ প্লে'লিষ্টত ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে চেনেলত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।